ভাল পথৰ অভাৱত বাহৰ ষ্ট্ৰেচাৰত ৰোগীক কঢ়িয়াই লৈ ফুৰিছে তাৰাপুঙৰ গাঁওবাসীয়ে। কাৰ্বি আংলঙৰ দুৱাৰবাগুৰি এম এ চি সমষ্টিৰ অন্তৰ্গত তাৰাপুঙৰ বাসিন্দাসকলে প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি উপযুক্ত পথৰ অভাৱত অসুবিধাৰ সন্মুখীন হৈ আহিছে, যাৰ ফলত কেইবাটাও দুৰ্ঘটনা আৰু প্ৰাণ হেৰুৱাবলগীয়া হৈছে। এক হতাশাজনক কাণ্ডত তাৰাপুঙৰ এণ্ড্ৰু বেৰ পত্নী মিৰডালিন কিলিংপি নামৰ এগৰাকী মহিলাক তাৎক্ষণিক চিকিৎসাৰ প্ৰয়োজন হোৱাত স্থানীয় লোকে কাণ্ডত বাহৰ ষ্ট্ৰেচাৰত লৈ যায়। বহু কিলোমিটাৰত খোজকাঢ়ি গৈ দোলামাৰাৰ নিকটম ডিস্পেঞ্চাৰী পথৰ সংযোগ বেয়া হোৱাৰ বাবে চিকিৎসাৰ বাবে উপস্থিত হয়। অঞ্চলসমূহত মসৃণ কলা শিখৰযুক্ত পথ নিৰ্মাণৰ চৰকাৰে দিয়া প্ৰতিশ্ৰুতি পূৰণ নোহোৱাকৈয়ে আছে। এটা উপযুক্ত পথৰ সপোন প্ৰজন্মৰ পৰা প্ৰজন্মলৈ কেৱল তাৰাপুঙতে নহয় নীলিপ আৰু দুৱাৰবাগুৰি সমষ্টিৰ গাঁৱে ভূঁৱে সপোনেই হৈ থাকিল। বিগত সময়ত পথৰ দুৰ্বল অৱস্থাৰ বাবে ট্ৰিটমেণ্টৰ বাবে বাট বহু অসুস্থ ব্যক্তিয়ে প্ৰাণ হেৰুৱাইছিল। মনোজ সিং টি, লোকেলিটিন, অসম।